আজিৰ এই সময়ত যিকোনো বস্তু এটাৰ বিষয়ে জানিবলৈ প্ৰত্যেকজনেই গুগলেই ব্যৱহাৰ কৰে, কাৰণ গুগলত সেই বস্তুবোৰৰ সঠিক তথ্য পোৱা যায়। কিন্তু কেতিয়াবা গুগলত এনে কিছুমান বস্তুৰ বিষয়েও চাৰ্চ কৰা যায় যি আপোনাক ভয়ংকৰ বিপদত পেলাব পাৰে, যাৰ বাবে আপুনি জেইল পৰ্যন্ত যাবলগীয়া হ'ব পাৰে। গতিকে সেই সকলোবোৰৰ বিষয়ে এই ভিডিঅ'তেই গম পাব। ভিডিঅ'টো বহুতেই গুৰুত্বপূৰ্ণ হ'ব, গতিকে সম্পূৰ্ণকৈ চাই থাকিব। মই চিত্ৰৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ডিজিটেল সহায় ইউটিউব চেনেললৈকে। দৈনন্দিন জীৱনত আনন্দৰে ভৰা ভিডিঅ' চাই আনন্দ লোৱাৰ উপৰিও এনেধৰণৰ টেকন'লজিৰ ভিডিঅ' আৰু জ্ঞানেৰে ভৰা ভিডিঅ' চাই কিবা অলপ যদি শিকিম বুলি ভাবে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে যদি বেল আছে সেই বেলটো দবাই অল কৰি ল'ব, তেতিয়া মই দিয়া প্ৰতিটো ভিডিঅ' আপুনি সকলোতকৈ আগত পাই থাকিব। গুগলত থকা প্ৰতিটো তথ্যই সঁচা বুলি ভাবি কেতিয়াও নিজক নঠগিব, কাৰণ গুগলক মেনিপুলেশ্যন কৰি বিভিন্ন ধৰণৰ চাইবাৰ ক্ৰাইম হোৱাৰো তথ্য আজিকালি পোহৰলৈ আহে। প্ৰথমে কাষ্টমাৰ কেয়াৰ নাম্বাৰ নাইবা যিটো গ্ৰাহক সেৱা নাম্বাৰ, সেই নাম্বাৰলৈ এটা বহুতেই গুৰুত্বপূৰ্ণ কথা আপোনালোকে জানিব লাগিব। আমি যিকোনো সামগ্ৰী ব্যৱহাৰ কৰি থাকোঁ, তাৰ পাছত যেতিয়াই কিবা এটা অসুবিধা পাওঁ তেতিয়াই মনলৈ আহে যে ডাইৰেক্ট কাষ্টমাৰ কেয়াৰক কমপ্লেইন কৰি দিওঁ। তেতিয়া গুগলৰ সহায়ত সেই কোম্পানীটোৰ যিটো নাম্বাৰ হয় সেই নাম্বাৰ বিচাৰি উলিওৱাৰ ফলত আপোনাৰ বৃহৎ লোকচান হ'ব পাৰে। যেনে ধৰি লওক, আপুনি গুগলৰ সহায়ত নম্বৰ বিচাৰিলে যিটো এটা ভুৱা নম্বৰ আপুনি পালে, হেকাৰৰ নিজৰ নাম্বাৰ সাধাৰণ লোকক ঠগ কৰাৰ বাবে গুগলত দি ৰাখে, আৰু সেই নম্বৰত আপুনি কল কৰাৰ পাছত ছাৰ্ভিচ চাৰ্জ নাইবা বিভিন্ন প্ৰকাৰে প্ৰলোভনেৰে আপোনাৰ পৰা টকা লুটি নিব পাৰে। গতিকে সাৱধান থাকিব গুগলৰ পৰা কাষ্টমাৰ কেয়াৰ নাম্বাৰ উলিয়াওঁতে, মানে বিচাৰোঁতে। গুগলৰ পৰা এপ্লিকেশ্যন ডাউনলোড, সাধাৰণতে এটা এপ্লিকেশ্যন ডাউনলোড কৰিবলৈ বেছিভাগ লোকেই গুগলত চাৰ্চ কৰি দিয়ে এপ্লিকেশ্যনটোৰ নামৰ সৈতে। এটা ভুৱা এপ্লিকেশ্যন আপোনাৰ মোবাইলত ইনষ্টল কৰাৰ ফলতো আপোনাৰ মোবাইলত মেলৱেৰ নাইবা ভাইৰাছ ইনষ্টল হৈ যাব পাৰে, যি আপোনাৰ ব্যক্তিগত তথ্য, ATM কাৰ্ডৰ ডিটেইলছ, ফেচবুক, আপোনাৰ জিমেইল, নেট বেংকিং, যিমানবোৰ তথ্য থাকিব সকলোবোৰ তথ্য, ফটো ভিডিঅ'কে ধৰি সকলোবোৰ তথ্য লৈ যাব পাৰে। বম বনোৱাৰ উপায় কেতিয়াও নিবিচাৰিব। গুগলত ভুলতেও বম বনোৱাৰ উপায়ৰ বিষয়ে চাৰ্চ নকৰিব। বম বনোৱাৰ উপায়ৰ লগতে অন্য কোনো দেশ বিৰোধী তথ্য গুগলত চাৰ্চ কৰাৰ ফলত জেইল পৰ্যন্ত হ'ব পাৰে। আপুনি নাভাবিব যে আপুনি ঘৰত আছে, কোনেনো গম পাব, তেনে নহয়। আচলতে আপোনাৰ IP এড্ৰেছৰ পৰা কি কি চাৰ্চ হৈ আছে সেই সকলো তথ্য দেশৰ ছিকিউৰিটি এজেঞ্চিৰ হাতত গৈ আছে। যদিহে চাৰ্চ কৰিব নলগীয়া কিবা গুগলত যদি আপুনি চাৰ্চ কৰে, তেন্তে ছিকিউৰিটি এজেঞ্চিৰ ফালৰ পৰা আপোনাৰ ওপৰত ব্যৱস্থা ল'ব পাৰে। বেছিভাগৰে আজিকালি এটা অভ্যাস হৈ পৰিছে যে অলপ কিবা এটা হ'লেই সেই লক্ষণৰ ওপৰত ভিত্তি কৰি কি বেমাৰ হৈছে সেই বিষয়ে জানিব বিচাৰে গুগলৰ পৰা, সেই বেমাৰৰ ঔষধৰ বিষয়েও জানিব বিচাৰে। কিন্তু আপুনি তেনে নকৰিব, এটা ভুলেই আপোনাৰ সকলো শেষ কৰিব পাৰে। এটা ভুল ঔষধে বহু ধৰণে আপোনাক অপকাৰ কৰিব পাৰে, গতিকে ডক্টৰৰ পৰামৰ্শ মতেহে ঔষধ সদায় খাব। শেষত এটা সৰু ভুল কিছু কিছু লোকৰ হয়, সেইটো হৈছে গুগলত কেতিয়াবা নিজৰ যি ব্যক্তিগত তথ্য, যেনে ইমেইল হওক, ফোন নাম্বাৰ হওক, পাছৱৰ্ড, সেইবোৰ এনেই এবাৰ চাৰ্চ কৰি চায়। তেনে নকৰিব, নিজৰ গোপন তথ্য কেতিয়াও গুগলত চাৰ্চ কৰা আপোনালোকে যিটো ভুল হয় সেই ভুলটো নকৰিব, যাৰ ফলত আপোনাৰ পাছৱৰ্ড হেক হোৱাৰ সম্ভাৱনা বহুত বেছি পৰিমাণে বাঢ়ি যায়। ভিডিঅ' দিয়া তথ্যখিনি হয়তো সকলোৱে ভাল পালে। দৈনন্দিন জীৱনত আনন্দৰে ভৰা ভিডিঅ' চোৱাৰ উপৰিও এনেধৰণৰ বিভিন্ন জ্ঞানেৰে ভৰা আৰু টেকন'লজিৰ সৈতে জড়িত ভিডিঅ' যদি আপুনি সদায় চাই থাকিব বিচাৰে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে যিটো বেল আছে সেই বেলটো দবাই অল কৰিবলৈ নাপাহৰিব। অন্য এটা বেলেগ ভিডিঅ'ত আমি আকৌ লগ পাম। ধন্যবাদ, জয় অসম।